হেল্ল' এভৰিওৱান, হোপ ভাত সকলোলৈকে। আজি একেবাৰে ৰাতিপুৱা বেলিকা মোবাইলটো মুখৰ আগত লৈ লৈছোঁ। ভাবিলোঁ লং ভিডিঅ' এটাকে বনাওঁ কলেজলৈ অহা সময়খিনিতে, যিহেতু কলেজৰ পৰা বিদায় ল'মেই, সেইকাৰণে ভাবিলোঁ লং ভিডিঅ' এটাৰ সৈতে বিদায় লওঁ। আৰু এইফালে এতিয়া মই গৈ আছোঁ কলেজলৈ, আৰু আজি কি কি পাৰোঁ কলেজৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু সেই ৰাইট ছাইডে দেখিছে নহয়, সেয়াত থিয়েটাৰ আয়োজন কৰিছিলে তিনিদিনীয়া কাৰ্যসূচীৰে, আৰু এতিয়া মই গৈ আছোঁ কলেজৰ ভিতৰলৈ। আৰু লেফ্ট ছাইডে যিটো ব্লু কালাৰ টিং লগোৱা দেখিছে নহয়, এইটো হৈছে কলেজ অডিটৰিয়াম, আৰু ইয়াত কিবা কিবি অনুষ্ঠিত কৰে। আৰু তাৰ কিনাৰতে গাড়ী পাৰ্ক কৰে মেম ছাৰহঁতে, আৰু সেইটো হৈছে লাইব্ৰেৰী একেবাৰে শেষৰটো, কলেজ লাইব্ৰেৰী। আৰু গ্ৰীণ হলটো হৈছে য'ত মানে পি জি ডি চি এল ক্লাছ কৰে। এতিয়া মই আহিলোঁ গৰ্গা কলেজৰ ভিতৰ গেটখনলৈ সোমাই, আৰু এইফালে আছে ফুলবিলাক, আৰু এইটো হৈছে প্ৰিন্সিপালৰ অফিচ। আৰু এতিয়া গৈ আছোঁ, আৰু লেফ্ট ছাইডে আছে কিবা কিবি নটিচ মাৰে আৰু এক্সাম টাইমত আৰু কিবা কিবি আৰু। আৰু ভাবিলোঁ আপোনালোকক আই চি এমটো দেখাই দিওঁ দেই, যিটো আই চি এমতে আমাৰ আগৰ মেমৰিজ বহুত জড়িত হৈ আছে। মানে ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰা আমি আগতে ইয়াতে ক্লাছ কৰিছিলোঁ, আৰু এতিয়া অলপ চেঞ্জ হৈছে। আৰু আই চি এমৰ ফুল ফৰ্মটো হৈছে ইন্দ্ৰজিৎ চেতিয়া মেমৰিয়েল হল। আৰু আপোনালোকক দেখাই দিছোঁ আমাৰ ছ'চিয়লজি ডিপাৰ্টমেণ্টৰ ওপৰৰ পৰা, মানে বৃন্দাবনখন অকণমান দেখি থাকি। আৰু এতিয়া মই ক্লাছ কৰিবলৈ আহিলোঁ ভিতৰলৈ বুলি, ভিডিঅ' বনালে হ'ব জানো, ক্লাছো কৰিব লাগিব, লগতে ক্লাছটো কৰি মেলি লওঁ ভাবিলোঁ। আৰু লগৰ কেইজনীকো দেখাই দিছোঁ, এইফালে এইজনী হৈছে দিব্যাংগী, আৰু তাই হাঁহিটো অকণমান কেপচাৰ কৰিলোঁ দেই, ইমান এটা ধুনীয়া হাঁহি মাৰিছে ন। আৰু এতিয়া ভাবিলোঁ আপোনালোকক আমাৰ ডিপাৰ্টমেণ্ট লাইব্ৰেৰী মানে কি বিশেষ একো নাই, ইয়াতে কিছুমান মানপত্ৰ থৈছে। আৰু এইজন হৈছে আমাৰ এইচ অ' ডিছ আগৰ হয় দেই, ক্ষীৰোদ গগৈ ছাৰ, তেওঁ এতিয়া ঢুকাল। আৰু লাইব্ৰেৰীটোত বিশেষভাৱে একো নাই, মানে কথাটো কি হ'ল, এই লাইব্ৰেৰীটো তেনেই সৰু, আৰু ছাৰসকলে পাতিছে আৰু অকণমান কিবা কিবি উন্নত কৰিম বুলি লাইব্ৰেৰীটো, সেইকাৰণে। আৰু এইবিলাক ট্ৰফি যে দেখিছে, এইবিলাক ট্ৰফি হৈছে আমাৰ কলেজ উইকত যিসকল ষ্টুডেণ্টে পাৰ্টিচিপেট কৰে আৰু তেওঁলোকে যিবোৰ প্ৰাইজ জিকে, সেইবিলাক আমাৰ মানে লাইব্ৰেৰীটোতে থৈ দিয়ে ছ'চিয়লজি ডিপাৰ্টমেণ্টৰ, আৰু তেনেকৈ আৰু। আৰু এইপিনে আছে ডলা চালনী, আৰু এইটো হৈছে কলম, কলমটো বাঁহেৰে নিৰ্মাণ কৰিছে, ইমানেই ধুনীয়া লাগিছে কলমটো। এইফালে নিপ এটাও লগাই দিছে লগতে, আৰু এইফালে আছে খালৈ, যঁতৰ, নাঙল, জুলুকি আৰু মৈ, এইবিলাক হৈছে। এইবিলাক দেখিলে বাৰু মোৰ ঘৰৰ ডলা চালনীখিনিলে মনত পৰি গৈছে। আৰু এতিয়া আমাৰ ক্লাছ কৰি হৈ গ'ল, আৰু এতিয়া আমি আহি গ'লোঁ বৃন্দাবনৰ ফালে। এইফালে মনীষাও ইয়াতে আছে, এইটো হৈছে মনীষাহঁতৰ ডিপাৰ্টমেণ্ট দেই, পলিটিকেল ডিপাৰ্টমেণ্ট। আৰু এইপিনে ইহঁতি হাই কৈ দিছে আৰু ভিডিঅ'ত, লাইক চাইক কৰি দিব আৰু ন, ধুনীয়া ছোৱালীয়ে হাই কৈছে যেতিয়া নেকি। আৰু এইপিনে আছে বৃন্দাবনখন, বৃন্দাবন বুলিবলৈ কি মানে কিছুমানে নাজানে ন, বৃন্দাবন মানে কি, এইখনেই হৈছে দেই বৃন্দাবন, য'ত আমি ব্ৰেক টাইমত জিৰণি ল'বলৈ বহিবলৈ কিছুমান সুবিধা কৰি দিছে দেই, সেইখনেই আৰু বৃন্দাবন, বেলেগকৈ আকৌ বৃন্দাবন বুলি নাই আমাৰ কলেজত। ইয়াতে গছ গছনি পাব বহুত আৰু, আৰু কোনোবাই যদি ইয়াতে এডমিশ্যন ল'ম বুলি ভাবিছে আহিব পাৰে। আৰু ডিপাৰ্টমেণ্টবিলাক বহুতেই ভাল, আৰু কোনটো ছাবজেক্ট বেছি ইজি বুলি সোধে নহয় কিছুমানে, মই ক'বলৈ গ'লে যিমানবিলাকৰ মুখত শুনো দেই, ল'ৰা ছোৱালীবিলাকৰ মুখত, বিশেষকৈ ছোৱালীবিলাকে কয় মানে এডুকেশ্যন ডিপাৰ্টমেণ্টটো, এডুকেশ্যন মানে বহুতেই সহজ, লিখিবলৈ ভাল তেনেকৈ বুলি কয়। সেইকাৰণে কওঁ কিছুমানে ভাল পালে এডুকেশ্যনো ল'ব, এতিয়া নতুনকৈ মানে যিখিনিয়ে এডমিশ্যন ল'ম ভাবিছে। আৰু মানে নিজৰো এটা হেৰি থাকে ন, নিজেই যোনটো ভাল পায় সেইটোৱে ল'ব বাৰু, মই এনেই ল'বলৈ বুলি কোৱা নাই। আৰু এতিয়া আমি আহি আছোঁ ঘৰলৈ বুলি, পিছে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰি দিছোঁ দেই। আৰু আপোনালোকৰ যদি ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। অ'কে, বাই বাই গাইজ।